Hello everyone, welcome to Satya'sKitchen. এই সকলোবোৰক মই ঘোষ দি পানি সাবস্ক্ৰাইবাৰ বনাইছো ঘোষ দি পানি সাবস্ক্ৰাইবাৰ বনাইছো So আজি আমি বনাইছো হাঁহৰ মাংস আৰু পাৰ্টি কৰিছো কেনেকেনো বনালো আহক চাও হাঁহৰ মাংসখিনি এবাৰ অকনমান হুকানকে বনাইছিলো একেবাৰে সাধাৰণভাৱে গাঁৱলীয়া ষ্টাইলতে যেহেতু লোহাৰৰ কেৰাহী আৰু জুইত বনালে যিকোনো খাদ্যই খাবলৈ বহুতেই টেষ্টি হৈ পৰে আৰু লগত যদি ফ্যামিলি আৰু ফ্ৰেণ্ডছবোৰো থাকে তেতিয়াতো কথাই নাই হাঁহটো প্ৰথমে পাখি চাকিবোৰ গুচাই গুটাকে পুৰি লোৱা হৈছে এনে কৰিলে হাঁহটোত যদি কেনেবাকে সৰু সৰু পাখি ৰৈ যায় হেবোৰ জ্বলি যায় আৰু এটা ধুনীয়া স্মোকি ফ্লেভাৰ দিয়ে যিটো খাবলৈ বহুতে ভাল লাগে তাৰ পিছতে সৰু সৰুকে কাটি ললো এখন লোহাৰৰ কেৰাহীত মিঠাতেল দিছো আধা কাপ মান তেলখিনি গৰম হয় মানে বাকি সামগ্ৰীখিনি জানি লওঁ আহক হাঁহৰ মাংস 1 কেজি মান হৈছে যিখিনি সৰু সৰুকে কাটি ললো কোমোৰা আৰু আলু লৈ লৈছো অলপমান ইয়াত মই কোমোৰা অকনমান হৰকে দিছো তিনটামাৰ ডাঙৰ সাইজৰ পিয়াজ সৰু সৰুকে কাটি লৈছো স্লাইস কৰি পানি আৰু উলকবি লৈছো তিনটা 6-7টা মান কেঁচা জলকীয়া ললো তাৰ পিছত অকনমান মান ধনিয়া পাত আছে মছলাৰ ভিতৰত লৈছো 4-5 কিলা মান তেজপাত জিৰা গুটি লৈছো 1 টিস্পুন মান দালচেনি আৰু ইলাচি কেটামান পিচি ললো ইয়াৰ 1 টেবুল চামুচ মান আছে আৰু হুকান জলকীয়া 4টা মান ললো আদা নহৰু পেষ্ট 2 টেবুল চামুচ মান লৈছো বাকি দৰকাৰী সামগ্ৰী লৈছো যেনে নিমখ হালধি মিঠাতেল আৰু মিট মছলা পেকেট এটা তেলখিনি গৰম হলত ইয়াত প্ৰথমে জিৰা গুটিখিনি দিছো জিৰা গুটিকিটা ফুটাৰ পাছতে ইয়াত হুকান জলকীয়া কিটা দি পানি অলপ সময় কাৰণে ভাজি লম এতিয়া ইয়াত দিছো কেঁচা তেজপাত কিখন কেঁচা তেজপাতৰ গোন্ধটো অকমান হুকিয়া হয় যেটো মাংসত বৰ ভাল লাগে খাবলৈ তাৰ পিছতে লগে লগে পিয়াজখিনিও দি দিছো পিয়াজ মই অকমান ইয়াত বেছিকৈ লৈ লৈছো আপোনালোকে যদি বিচাৰে তেতিয়া হলে কমকেও লৈ ল'ব পাৰে এতিয়া পিয়াজখিনিৰ এটা ধুনীয়া ৰং অহালৈকে ভাজি থাকিম অৰ্থাৎ গুলপীয়া ৰংটো যদি যেতিয়ালৈকে নাহে তেতিয়ালৈকে এনেকৈ লৰাই লৰাই ভাজি থাকিম পিয়াজখিনি ভালদৰে ভাজ কৰাৰ পাছতে এতিয়া মই আদা নহৰুৰ পেষ্টখিনি দি দিলো লগতে অকনমান পানী দি দিছো নহলে আদা নহৰুৰ পেষ্টখিনি কেৰাহীত লাগি ধৰিব আৰু জ্বলি যাব কাৰণ ইয়াৰ কেঁচা গোন্ধটো যাবলৈ অলপ সময় লাগে সেইকাৰণে অকনমান পানী দি ভাজিব হদাই আদা নহৰু কেঁচা গোন্ধটো যোৱাৰ পাছতে এতিয়া ইয়াত মই সোৱাদ অনুসৰি নিমখ এড কৰিলো তাৰ পিছত দিলো হালধিখিনি আৰু সকলোখিনি ভালদৰে মিক্স কৰি লৈছো অকনমান পানী দি দিছো যাতে জ্বলি নাযায় এতিয়া ইয়াত কাটি থোৱা হাঁহৰ মাংসখিনি এড কৰিছো মাংসখিনি বনাবলৈ আমি দুগৰাকী লাগি আছো মা আৰু মই মায়ে হেতাৰে লৰাই আছে এতিয়া ইয়াত কাটি থোৱা কোমোৰা উলকবি আৰু আলুখিনি দি পানি ভালদৰে লৰাই লৈছো এতিয়া ইয়াত দিছো মিট মছলা 2 টেবুল চামুচ মান এতিয়া আটাইখিনি লৰাই লৰাই অলপ দেৰি ভাজি থাকিম ইয়াত জুইকুৰা অকমান ডাঙৰ কৰি দিছো ঢাকন এখন লগাই হিজিবলৈ দিছো যেহেতু কেৰাহীটো জুখাৰে ঢাকন নাছিলে সেইকাৰণে এখনে কাম চলাও বনাই দিছো মাজে মাজে লৰাইও আছো যাতে মাংসখিনি কেৰাহী তলিত লাগি নধৰে আৰু সকলোখিনি সমানভাৱে হিজে সেইকাৰণে লৰাই আছো মাজে মাজে হাই হিটত মাংসখিনি ফ্ৰাই কৰিলে মাংসখিনি সোনকালে তেল এৰিবলৈ আৰম্ভ কৰে কিন্তু আজি আমাৰ এই হাঁহটোত বেছি তেলি নাছিলে সেইকাৰণে ইমান তেল এৰা নাই আৰু মই তেলও কম দিছিলো মাংসখিনিত মই পানী এড কৰা নাই সেইকাৰণে মই কেৰাহীত লাগি নধৰিবৰ কাৰণে বাৰে বাৰে লৰাই আছো কোমৰাখিনিৰ পৰা যিখিনি পানী ওলাইছে সেইখিনি ধুনীয়াকৈ হৈ গৈছে এতিয়া ইয়াত মই কেঁচা জলকীয়া কিটা ফালি ফালি দি দিছো যেহেতু ঠাণ্ডা বতৰ সেইকাৰণে ইয়াত অকমান ভাপ বেছিকৈ ওলাইছে সেইকাৰণে মাংসখিনি দেখিবলৈ পোৱা নাই ভালদৰে এইদৰে হাতাৰে লৰাই লৰাই মাজতে ঢাকন লগাই হিজাই থাকিম যেতিয়ালৈকে সকলোখিনি ভালদৰে হিজি নাযায় সকলোখিনি ভালদৰে হিজি যাব আৰু নমাবলৈ হ'ব তেতিয়া আমি পিচি ৰখা দালচিনি আৰু ইলাচিখিনি গুড়িখিনি যিখিনি গুড়ি কৰি থৈছিলো সেইখিনি ইয়াত দি দিছো আৰু সকলোখিনি ভালদৰে মিক্স কৰি লম ইয়াত মই দালচিনি আৰু ইলাচি কিটা অকনমান তাৱাত গৰম কৰি পানি পিচি লৈছিলো তেতিয়া ইয়াৰ এটা ধুনীয়া গোন্ধ ওলাই
একেবাৰে শেষত মানধনিয়া পাতখিনি হাতেৰে ছিঙি পানি দি দিছোঁ। ক্ষমা কৰিব, ইয়াত মোৰ ছাঁটো মাজে মাজে ওলাই গৈছে। এতিয়া মাংসখিনি জুইৰ পৰা নমাই ঢাকন লগাই অলপ দেৰি ৰাখি দিছোঁ। আৰু এয়া আমাৰ গাঁৱলীয়া ধৰণে বনোৱা হাঁহৰ মাংস ৰেডি হৈ গ'ল। ৰেচিপিটো যদি ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টোক এটা লাইক দিবলৈ নাপাহৰিব। আৰু আপোনালোকে এবাৰ বনাই চাব, বনাই লৈ মোক নিশ্চয় জনাবচোন কেনেকুৱা পালে। এনেকুৱা ভাল ভাল ৰেচিপি লৈ পুনৰ লগ পাম। তেন্তে আজিলৈ আহিছোঁ, নমস্কাৰ।